সমগ্ৰ অসমবাসীৰ বাবে এটা ভাল লগা খবৰ সেয়া হৈছে পলমকৈ হ'লেও ভাৰত চৰকাৰে অসমীয়া ভাষাক ধ্ৰুপদী ভাষা হিচাপে স্বীকৃতি দিছে আৰু ইয়াকে লৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তত আচলতে সকলোৱে সন্তুষ্টি প্ৰকাশ কৰিছে মোৰ কাষত বৰ্তমান আছে অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি বিশিষ্ট কথা শিল্পী ইমৰান চাহ দেৱ আছে আৰু মই ইমৰান চাহ ছাৰৰ পৰা জানিব বিচাৰিম তেখেতৰ আচলতে কি ক'ব এই সন্দৰ্ভত ছাৰ ধ্ৰুপদী ভাষা হিচাপে অসমীয়া ভাষাক স্বীকৃতি দিলে এই সন্দৰ্ভত আপুনি কি ক'ব নিশ্চয় এটা ভাল কথা হৈছে অসমীয়া ভাষা এটা ধ্ৰুপদী ভাষা বুলি নতুনকৈ স্বীকৃতি দিয়াৰ প্ৰসংগ নাই কাৰণ আমি জানো যে আমাৰ ভাষাটো সদায় ধ্ৰুপদী কাৰণ মহা ৰামায়ণ যেতিয়া অনুবাদ হৈছে তেতিয়া অসমীয়া ৰামায়ণৰ যিটো ৰূপ বা স্বৰূপ সেইটো যদি কোনোবাই পঢ়ে তেতিয়াই জানিব যে ধ্ৰুপদী সংস্কৃতিৰ লগত অসমীয়া ভাষা ফেৰ মাৰিব পৰা অৱস্থা বাৰশ বছৰৰ আগতে আছিল গতিকে এটা পলংক হ'লেও আমাক ৰাজহুৱাভাৱে বা চৰকাৰীভাৱে স্বীকৃতি দিয়াৰ কাৰণে মই ভাল পাইছোঁ এতিয়া আমাৰ কৰ্তব্য বাঢ়ি যাব আৰু সেই কৰ্তব্যৰ প্ৰতি যেন আমি সচেতন হওঁ সেয়ে মই আশা কৰিছোঁ ছাৰ বহি বিভিন্ন সময়ত কৈ থাকে কৈ থকা হয় যে অসমীয়া ভাষাৰ অধ্যয়ন কৰা লোকৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যা কমি আহিছে অসমীয়া মাধ্যমৰ বিদ্যালয়ৰ সংখ্যা হ্ৰাস হৈ আহিছে বহু বিদ্যালয় বন্ধ হৈ গৈছে সংকটত পৰিব নেকি অসমীয়া ভাষা এতিয়া কথাটো হ'ল যে এই স্বীকৃতি লাভৰ পিছত সেই সংকট দূৰ হ'ব কিমান দূৰ সম্ভৱ দুয়োটাৰ সম্বন্ধই নাই দুয়োটা প্ৰসংগৰ সম্বন্ধই নাই এইটো এটা চৰকাৰী স্বীকৃতি আৰু অসমীয়া ভাষা সংকটত পৰাটো অসমীয়া জাতিৰ নিজা কথা আৰু এই যে স্কুলবিলাক বন্ধ হোৱাৰ কথা কৈছে বা ভাষাটো নোহোৱা হৈ যোৱাৰ কথা কৈছে ইয়াৰ অন্তৰালত কি আছে কোনে কৰিছে সেয়া যদি অসমীয়া জাতিয়ে বিচাৰ কৰি ল'ব নোৱাৰে তেতিয়াহ'লে অসমীয়া জাতিৰ দোষটো সদায় থাকিব কাৰণ আমি জানো চিন্তা কৰিলে সহজে চকুত পৰিব যে আমি কিজানি ভাৰতবৰ্ষৰ ভিতৰত অসমীয়া একমাত্ৰ ভাষা যিটো ভাষাই সদায় নিজৰ অস্তিত্বৰ কাৰণে যুঁজি আহিব লগা হৈছে এটা সময়ত বঙালী ভাষা চলিছিল অসমত তাৰ পৰা আমি মিছনাৰীসকলে আমাৰ ভাষাটো উদ্ধাৰ কৰি আমাক দিলে আৰু এতিয়াও আমি আকৌ তেনেকৈ যুঁজি থাকিব লগা হৈছে এইটো একে দুখীয়া কথা নাই গতিকে অসমীয়া জাতি যদি সাৰ পাই নুঠে তেতিয়া আমি এনেকৈ চিঞৰি থাকে একো লাভ নাই অসমীয়া জাতিক কেনেকৈ সাৰ পাই তুলিব পাৰি এইটোৱে কথা এই স্বীকৃতিয়ে এৰ অসমীয়া ভাষাৰ যি প্ৰসাৰতা বৃদ্ধিৰ ক্ষেত্ৰত অসমীয়া ভাষী লোকৰ সংখ্যা বৃদ্ধিৰ ক্ষেত্ৰত কিবা সহায় কৰিব বুলি ভাবোঁ মই এই বিষয়ত বিশেষ ক'ব নোৱাৰিম কাৰণ বিষয়টো মই স্মৃতি অধ্যয়ন কৰা নাই কিন্তু মই নাভাবোঁ যে আমাক ধ্ৰুপদী ভাষা বুলি কেন্দ্ৰই স্বীকৃতি দিয়াৰ লগে লগে আমাৰ যিটো গ্ৰাউণ্ডত আমাৰ যিখন ক্ষেত্ৰ এই ক্ষেত্ৰত কিবা পৰিৱৰ্তন হ'ব সেইটো মই কোৱা নাই তথাপি আশা কৰিছোঁ কিবা হয়তো হ'ব কিবা এটা কিবা হয়তো হ'ব পাৰে মই নাজানো এইটো বিষয়ত মই অধ্যয়ন নাই কৰা তেনেকৈ অসমীয়া ভাষাটোৰ অধিক প্ৰসাৰতা বৃদ্ধিৰ ক্ষেত্ৰত বা অসমীয়া ভাষাই কোৱাৰ লোকৰ সংখ্যা বৃদ্ধিৰ ক্ষেত্ৰত আচলতে কি পদক্ষেপ ল'লে বৃদ্ধি হ'ব পাৰে বা ইউনিভাৰ্চিটিত কিছুমান অসমীয়া ভাষাৰ অধ্যাপক থাকে তেওঁলোকে লিখা লিখি কৰে কলেজবিলাকত থাকে স্কুলবিলাকত শিক্ষক থাকে এই শিক্ষিত মানুহখিনিয়ে অসমীয়া ভাষাত লিখা লিখি কৰে তাৰপিছত সেইখিনি মানুহে যদি আমি সৎ কৰা উলিয়াবলৈ যাওঁ সৎ কৰা সৎ কৰা হয়তো দহভাগ মানুহে এইখিনি কাম কৰে বাকী নব্বৈ ভাগ মানুহে কিন্তু এই বিষয়ত কোনো চিন্তা নকৰে আমি যদি অসমৰ বাহিৰলৈ ওলাই যাওঁ মই তেনেকুৱা দিশো দেখিছোঁ তেনেকুৱা মানুহ লগ পাইছোঁ যি নিজৰ ভাষাটোৰ কাৰণে সকলো কৰিব পাৰে অথচ তেওঁ লিখা পঢ়া নাজানে কিন্তু অসমত আমি দেখোঁ যে আমাৰ শিক্ষিত লোকসকলেও ক'ৰবালৈ গ'লে কাৰোবাৰ কোনোবা এজন অচিনাকি মানুহক লগ পালে হিন্দী বা ইংৰাজীত কথা পাতি ভাল পায় এই যে ভাল পায় তাৰ অৰ্থটো হ'লগৈ ইংৰাজী বা হিন্দীক তেওঁ ভাল পায় সেইটো গুচাব পাৰিলে অসমীয়া তুমি অসমীয়াক ভাল পোৱা অসমীয়া ভাষাক ভাল পোৱা প্ৰথমতে অসমীয়াতে কথা পতাচোন যদি বুজি নোপায় তেতিয়া বাৰু ক'ম কিন্তু এনেকুৱা কেলে হয় যে আগে আমি হিন্দী কওঁ আগে আমি ইংৰাজী কওঁ তাৰপিছতহে প্ৰয়োজন হ'ল অসমীয়া কওঁ এইটো অৱস্থা যদি ক'ব শেষ কৰিব নোৱাৰি তেতিয়াহ'লে এশান্ত থাকে আৰু হয় অতি ভাল কথা কৈছে পৰামৰ্শ আগবঢ়াইছে আৰু ছাৰেও আশা কৰিছে যে ধ্ৰুপদী ভাষা হিচাপে স্বীকৃতি দিয়াত তেওঁ সন্তুষ্টি প্ৰকাশ কৰিছে আৰু কিবা এটা যে ভাল হ'বগৈ সেয়া আশা প্ৰকাশ কৰিছে কিন্তু অসমীয়া ভাষাৰ যি বৈশিষ্ট্য অসমীয়া ভাষাৰ যি শৈলী সেই আচলতে বহু বছৰ বহু বছৰ শ বছৰ হেজাৰ বছৰ আগতেই যে অসমীয়া ভাষাৰ ধ্ৰুৱদী ভাষা হিচাপেই পৰিগণিত হৈ আহিছে সেয়া স্পষ্ট এয়া বৰ্তমান মাত্ৰ আনুষ্ঠানিকভাৱে দিহে দিছে এক স্বীকৃতি আৰু অসমীয়া ভাষা ক'বলৈ লাজ কৰিব নালাগিব অসমীয়া ভাষাতেই আমি যিসকলে অসমীয়া ভাষা ব্যৱহাৰ কৰোঁ প্ৰথম অসমীয়া ভাষাতেই কথা পাতোঁচোন এই ধৰণেই পৰামৰ্শ আগবঢ়াইছে ইমৰান চাহ দেৱে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ